কন্যা হলে
যুৱৰাজ সকলো প্ৰস্তুত কৰি ৰাখিছো মই নিজ নিজ স্থানত মাত্ৰ আপুনি কৰক আনি সদালৈকে মই কৰিম পালন উত্তম কালকেতু অতি উত্তম যোৱা সংযোগ কৰাগৈ তুমি কৃষ্ণ বুঢ়াগতি ভাল যুৱৰাজ আমি সৰু এতিয়াই নগন্দিনী পবিত্রে বিদায়ের চমৎকার বহুদের প্রাণাধিক স্নেহ অভিজিতের প্রতি আজময় তোমার হাতত করিল সমাজতে কোনো কালেই যেন তাই স্নেহৰ পৰা নহৈ বঞ্চিতা এই মহামিলন আজি এই মথুৰা নগৰত ৰাখিলে সমস্যা কীৰ্তি আগমন অতি আদৰি আমি কি নাজানে
পরে তারণাত করি যদি উমাত্মক করেছিল কেতিয়াবাৰৰ হবিবহাৰ আজি এই বিদায় বেলাত তই সকলো দিন পাহৰি পেলাবি ভণ্টি পাহৰি পেলাবি পুনৰ কবি গান ভৰি দিৱাৰ কিবাত হৰি বসতি হওক জীবন যাত্ৰা শুভ যাত্ৰা কৰো এতিয়াই ময়ূৰ ৰথ ৰাখিছো সদায় আৰু শিৱা উভয় ৰথত ইহে মই ৰথৰ বাট চৰি ধৰি ৰথ নিবগৈ ব'লা ব'লা দুয়ো নতুন কলম মিছান হৈ কক্ষ ই অতি সঁচা মনত কংস তোৰ সেই ধৈৰ্য দীৰ্ঘৰ মনত তোৰ সেই ধৈৰ্য দীৰ্ঘৰ মনত তোৰ সেই ধৈৰ্য দীৰ্ঘৰ মনত তোৰ সেই ধৈৰ্য
যুবরাজ, মহাকাল কালো পেটে আদে ওড়িশা অঙ্গীকার পলায়ন পলায়ন শৃঙ্খলা ঠিক করি এই সমস্ত বছরাত হীরা বৃষ্টি করে মৃতদেহর ভয়ত দুর্বার হব শান্ত মত্ত পাতাল মহারাজ এই সমস্ত বছরাতে সৃষ্টি করেছে কেবল এই মহাকাল বিখণ্ডতারে যদি সৃষ্টি করেছিলে সমস্ত মথুরা মাটির মাদক এই মহাকাল কালকে
চলিব অৰিবানে বিসৰ্জিব সন্তানৰ স্নেহ যদি পাৰ মই মোৰ অলপ আপত্তি তোমালৈ চাই আজি মুক্তি দিব আৰু দেখবিক প্ৰজা আমি আশ্ৰিত তোমাৰ দুৰ্বল আমাৰ পৰা প্ৰবল শক্তিৰে কাঢ়ি নিব পাৰা যিবা আছে সকলো আমাৰ তথাপিতো পৰশুৰাজৰ মিছা কথা মই নকওঁ কদাপি